আমার অসরৰ জিবিলাক মানে টকা টকা মানুহ আছে ইয়াতে বম ফুটে আছে আমার লড়াও বম ফুটাবার মন যায় কষ্টৰ তো মজ্জাটা তো কোনি বুঝি পাব বুঝি পা মানুহ আজি কালি নাই ব্রিজৰ মাথা বিজা ওয়াল ফুট যাও পানী লৈ 20 টকাকে ইমান কষ্ট কৰি পানী ভাল পৈছো বা ইনকাম নাই না 200 টকা বজা নহয়তো দেৱালি আমি হিচাপ আমি ঘৰত যাব লাগিল গাঁৱত যাব লাগে ল'ৰা ছোৱালীৰ লগত দেৱালীৰ ফূৰ্তি কৰিব লাগে বম মাৰিব লাগে হয়না নহয় আৰু চাকি জ্বলাব লাগে কেণ্ডেল জ্বলাব লাগে কিন্তু ইতাতে মৰি নাছোঁ আমি এনেকুৱা মৰি আছোঁ কি কৰিম আৰু পইচা নহ'লেতো যাব নোৱাৰোঁ টকা পইচা থাকিলেহে আমি আৰু ফূৰ্তি কৰিব লৈ যায় অলপমান এতিয়া পইচা পাতি নাই যেতিয়া যা যি চলি পলি যি খাই খা আমি ইয়াতে যি খাওঁ খাই আছোঁ আৰু সেনেকৈ ল'ৰা ছোৱালী আজি ৰাতিপুৱা ফোন মাৰিছিল ফোন মাৰি কৈছিল ৰ এই মই পইচা পঠাই দিম দে পইচা অলপ পঠাই দিছোঁ এখন চত 1000 টাকা বা এনেকৈ পঠাইছোঁ দে 1000 টাকা দি কিবাকৈ চল আৰু মই দুদিন পিছত যাই আছোঁ দে কৈছোঁ যাম বুলি কৈছোঁ আৰু যাব পাৰোঁ না নোৱাৰোঁ আমাক সহায় কৰা মানুহটো নাই ইয়াতে কাইও তুমি সহায় কৰিব পানী আল্লাহ বুলি ক'লে তাৰমানে কামেই নাই আমাৰ আৰু যে এইবোৰ পানী আল্লাহ এই একোৱেই নাই কিন্তু আৰু এনেকৈ আছোঁ পইচা পাতি নাই যেতিয়া কেনেকৈ যাম এই একবাৰ পানী দিলে কাবাই 5 টকা দিয়ে কাবাই 10 টকা দেই 3 টকাও দেই এনে এনেকুৱা চলি থাকোঁ দেৱালীত আমাৰ সেই নাই আকৌ আমাৰ দেৱালীত আৰু কি থাকোঁ আমাৰ আমি খালি সেই আৰু এইটো টানি আছোঁ 2-1 টকা পাইছোঁ সেয়ে আৰু কি কৰিম আৰু ল'ৰা ছোৱালী বিচাৰি নাই ল'ৰা ছোৱালীতো আমাৰ বিচাৰি আছে পইচা লাগে বম ফুটাব লাগে কিবা কৰিব লাগে তাৰমানে আমাৰ ওচৰৰ যিবিলাক মানে টকা থকা মানুহ আছে সিহঁতে বম ফুটে আছে আমাৰ ল'ৰাও বম ফুটাবৰ মন যায় পইচা নহ'লে কি হেৰি ফুটাব ফুটাব নোৱাৰে সেইকাৰণে আৰু পইচা নাই যিটোকে মই 1000 টকা পঠাই দিছোঁ আজি যে 500 টকাৰ বম নিবি এনেকৈ চলি থাক আৰু আমিতো তাৰমানে বিকম পাছ কৰিলোঁ না এতিয়া চাকৰি তাকৰি এটা পালি সৰু সুৰা এইসব পাছ কৰি আছে এই চাকৰি বিষয় পৰীক্ষা দিছি সেইটোতো পাছ কৰিছে আৰু এটা আছে এটা পৰীক্ষা দিলে কিন্তু কাৰোবাক কয় এই চাকৰি হ'ব বুলি এতিয়া কি হয় নে নহয় হ'লে অলপ মোৰ আৰাম পালোঁ সেই দেহাটো অঁ বিকম পাছ কৰিছে তেওঁ বা সৰু সুৰাকে চাকৰি তাকৰি কোনোবাই দিলি আমিতো ইমান কষ্ট কৰি ভোট দিওঁ হয়না পেহী ইমান 1000-2000 এইবাৰ ৰ'দত ভৈৰৱ কৰি ভোট দিওঁ পুৰা ঘৰ চোতো আমি নাপাওঁ দুনীয়া মানে ঘৰ পাইছে আমিতো ঘৰ বনাই গুৱাহাটী ক'ত ঘৰ পাব হয়নে নাই নাপায় না গাঁৱত কাৰোবাৰ কাৰোবাৰ ঘৰ পাইছে আমি নাপাওঁ পানী আগতে পাইছিলোঁ এতিয়া বৰ বেছি 200-250 আমি পাওঁ বজাৰ খৰচাই নাতে বজাৰ খৰচা আজি বস্তু বাহানি বহুত দাম না বিলাহী 60 টকা কিলো বান্ধাকবি 50 টকা দেৱালী আৰু কি ক'বা দেৱালীটো এনে যাব আৰু দেৱালীটো ছাটি ধূপ ছাটি জ্বলাব নোৱাৰোঁ যেতিয়া দাদা ঢুকাইছি একো ক'ব নোৱাৰোঁ এই কিবা কেনেকৈ পানী দি আছোঁ আৰু কি ক'বা বাবা শুনে পেহী ছাটিও জ্বলাব নোৱাৰোঁ ঠগি দিব নোৱাৰোঁ একো ক'ব নোৱাৰোঁ ইনেও হ'ব নাই আপিটো চাকৰি এটা পালিও তথাপি ৰক্ষা পালোঁ মই আপুনি আপিটো চাকৰি পালি অঁ বিকম পাছ কৰিছিল আৰু আৰু চাকৰি বিষয়ে আৰু পৰীক্ষা দিছে পৰীক্ষাও পাছ কৰিছিল আৰু এটা পৰীক্ষা বাকী আছে সেইটো পৰীক্ষা দিলে কি বা হয় এটা পৰীক্ষা বাকী আছে আৰু এই মুখে মুখে দে পৰীক্ষা এটা আছে বুলি ইণ্টাৰভিউ সেইটো অঁ সেইটো হ'লে অলপ কিবা এটা হ'ব নেকি না কি বা হয় হ'লে মই বাচি গ'লোঁ হয় অঁ মই বাচি গ'লোঁ হ'লে ইমান কষ্ট কৰি পানী ভাল পৰিছোঁ বা ইনকামো নাই না 200-250 টকাত বজাৰ নহয়তো হয় জানো আপোনালোকে চিন্তা কৰিছোঁ হয় না 200-250 টকাত বজাৰ হয় আজিকালি বস্তু ইমান দাম বস্তু বহুত দাম কষ্টৰতো মৰ্যাদাটো কোনে বুজি পাব বুজি পোৱা মানুহ আজিকালি নাই দেৱালী কাৰণে আজি কাম কৰি আছোঁ ঘৰত যাব পৰা নাই ই কৰিব আৰু কামটো কৰিব লাগিব কৰ্ম নগ'লে খাব নাপায় আজিকালি পানী বুব লাগিব বদমাছ কৰিব নোৱাৰে ব্ৰিজৰ মাথা বিজা ৱাল ফুট যাওঁ পানী লৈ 20 টকাকে চব আমাৰ ভাল ভাল লাগে কি হ'ব কাম কৰিবই লাগিব কামটো কৰিবই লাগিব ভাল লাগিলে এনে ভাল লাগিলে গধূলি অলপ ফূৰ্তি লাগে সেইটোৱে মোৰ মনত আছে যে ভৱিষ্যতে এই কামটো কৰি থাকে জানো আৰু ভগৱানৰ আশীৰ্বাদ এইটোৱেই